নমস্কার, এই মুহূর্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। এনে খবৰবোৰ নিতেও পোৱাৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব, লগতে ভিডিঅটোত একোটাকৈ লাইক কৰি উৎসাহিত কৰিব। আৰম্ভ কৰিছোঁ আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ। বুধবাৰে হিমন্ত বিশ্ব শর্মা চৰকাৰৰ মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ। মন্ত্ৰীসভাত কিমানখন নতুন মুখ থাকিব, কোন হ'ব আউট, কোন হ'ব ইন, ভিডিঅটোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব। শীঘ্ৰে হিমন্ত বিশ্ব শর্মা চৰকাৰৰ মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ হ'ব। 8 জুনত ঘোষণা কৰা হ'ব নতুন মন্ত্ৰীৰ নাম। অৱশ্যে নতুনকৈ কিমানজন মন্ত্ৰী অন্তৰ্ভুক্ত হ'ব সেয়া এতিয়াও স্পষ্ট হোৱা নাই। শীঘ্ৰে হিমন্ত বিশ্ব শর্মা চৰকাৰৰ মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ হ'ব। 8 জুনত ঘোষণা কৰা হ'ব নতুন মন্ত্ৰীৰ নাম। অৱশ্যে নতুনকৈ কিমানজন মন্ত্ৰী অন্তৰ্ভুক্ত হ'ব এয়া এতিয়াও স্পষ্ট হোৱা নাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই প্ৰকাশ কৰা মতে 8 জুনতেই নতুন মন্ত্ৰীৰ নাম ঘোষণা কৰা হ'ব। ইয়াৰ পূৰ্বে কেন্দ্ৰীয় নেতৃত্বৰ সৈতে আলোচনা কৰি থিৰাং কৰা হ'ব নতুন মন্ত্ৰীৰ নাম। মন্ত্ৰীসভাত নতুনকৈ কোনে কোনে স্থান পাব তাক লৈ চলিছে জল্পনা কল্পনা। অৱশ্যে ইয়াৰ মাজতে মুখ্যমন্ত্ৰীগৰাকীয়ে ইংগিত দিয়ে যে পাহাৰৰ 5 বিধায়কৰ এজনে মন্ত্ৰিত্ব পাব, আনহাতে বৰ্তমানৰ মন্ত্ৰীসকল মন্ত্ৰী হৈয়ে থাকিব, কিন্তু দপ্তৰ সলনি হ'ব পাৰে। মুখ্যমন্ত্ৰীগৰাকীয়ে এইদৰে প্ৰকাশ কৰে। টার্গেট কিলিঙৰ মাজতে 177 গৰাকী কাশ্মীৰী পণ্ডিত শিক্ষকক ইতিমধ্যে বদলি কৰা হৈছে। শেহতীয়াকৈ কেন্দ্ৰীয় শাসিত অঞ্চল জম্মু কাশ্মীৰত উগ্ৰপন্থীৰ টার্গেট কিলিঙৰ লক্ষ্য হৈ পৰা কাশ্মীৰী পণ্ডিতসকলৰ সুৰক্ষাৰ বাবে স্থানীয় প্ৰশাসনে এক গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিছে। শ্ৰীনগৰৰ বিভিন্ন অঞ্চলত নিয়োজিত 177 গৰাকী কাশ্মীৰী পণ্ডিত শিক্ষকক জিলা সদৰলৈ স্থানান্তৰ কৰা হৈছে। শ্ৰীনগৰস্থিত মুখ্য শিক্ষা বিষয়াই জাৰি কৰিছে এই নিৰ্দেশনা। উল্লেখ্য যে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে শুক্ৰবাৰে এক উচ্চ পৰ্যায়ৰ বৈঠকত মিলিত হৈছিল। জম্মু কাশ্মীৰৰ লেফটেনেণ্ট গৱৰ্ণৰ মনোজ সিনহাৰ উপৰি জম্মু কাশ্মীৰৰ আৰক্ষী সঞ্চালক প্ৰধান দিলবাগ সিং, কেন্দ্ৰীয় গৃহ সচিব অজয় ভাল্লা, CRPFৰ সঞ্চালক প্ৰধান কুলদীপ সিং আৰু সীমান্ত সুৰক্ষা বাহিনীৰ মুৰব্বী পংকজ সিঙো বৈঠকত উপস্থিত আছিল। উপত্যকাৰ পৰা কাশ্মীৰী হিন্দুসকলৰ পলায়নৰ মাজতে তেওঁলোকক সুৰক্ষা দিবলৈ চৰকাৰে এই পদক্ষেপ গ্ৰহণ কৰিছে। উল্লেখযোগ্য যে কাশ্মীৰী হিন্দুসকলৰ হত্যাক কেন্দ্ৰ কৰি সাধাৰণ লোকৰ মাজত ক্ষোভৰ উদগিৰণ হোৱা পৰিলক্ষিত হৈছে। শেহতীয়াকৈ অৰ্থাৎ 1 মেৰ পৰা কেন্দ্ৰীয় শাসিত অঞ্চল জম্মু কাশ্মীৰত সন্ত্ৰাসবাদীয়ে 9জন হিন্দু নাগৰিকক গুলিয়াই হত্যা কৰিছে। এই টার্গেট কিলিঙক লৈ বৰ্তমান দেশৰ ৰাজনীতিত গৰম হৈ থকাৰ সমান্তৰালকৈ কাশ্মীৰী পণ্ডিতসকলে ৰাজপথলৈ ওলাই আহি তেওঁলোকৰ সুৰক্ষাৰ বাবে চৰকাৰক যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰাৰ দাবী জনাইছে। এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে ওলাইছে এক গুৰুত্বপূৰ্ণ খবৰ। দ্ৰুতগতিত বাঢ়ি অহা কৰোণাৰ ক্ষেত্ৰত কঠোৰ কেন্দ্ৰীয় চৰকাৰ। প্ৰয়োজনীয় পদক্ষেপ ল'বলৈ 5 ৰাজ্যলৈ পত্ৰ প্ৰেৰণ কৰিছে কেন্দ্ৰীয় চৰকাৰে। বন্ধু বান্ধৱীসকল, আকৌ এবাৰ কেন্দ্ৰীয় চৰকাৰে দেশত কৰোণা সম্পৰ্কে 5খন ৰাজ্যক নিৰ্দেশনা জাৰি কৰিছে। এই ৰাজ্যসমূহ হঠাতে কৰোণা ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে। আকৌ এবাৰ কেন্দ্ৰীয় চৰকাৰে দেশত কৰোণা সম্পৰ্কে 5খন ৰাজ্যক নিৰ্দেশনা জাৰি কৰিছে। এই ৰাজ্যসমূহ হঠাতে কৰোণা ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে। কেন্দ্ৰীয় স্বাস্থ্য সচিব ৰাজেশ ভূষণে ৰাজ্যসমূহক সতৰ্ক হৈ থাকিবলৈ, নিবিড়ভাৱে নিৰীক্ষণ কৰিবলৈ আৰু সকলো প্ৰয়োজনীয় সুৰক্ষা ব্যৱস্থা কাৰ্যকৰী কৰিবলৈ নিৰ্দেশ দিছে। কেন্দ্ৰীয় চৰকাৰে তামিলনাডু, কেৰালা, তেলেংগানা, মহাৰাষ্ট্ৰ আৰু কৰ্ণাটক ৰাজ্যসমূহক পৰীক্ষাৰ গতি বজাই ৰাখিবলৈ আৰু লগতে জিনম অনুক্ৰমৰ বাবে নমুনা প্ৰেৰণ কৰিবলৈ কৈছে। কেন্দ্ৰীয় স্বাস্থ্য সচিব ৰাজেশ ভূষণে কৈছে যে বাঢ়ি অহা আক্ৰান্তৰ সংখ্যা প্ৰতিৰোধ কৰা অপৰিহাৰ্য। এনে পৰিস্থিতিত প্ৰয়োজন হ'লে ৰাজ্য চৰকাৰবোৰেও কঠোৰ পদক্ষেপ ল'ব পাৰে। কৰোণা ভাইৰাছৰ সংক্ৰমণৰ ক্ষেত্ৰত কঠোৰভাৱে নিৰীক্ষণ কৰা উচিত। ধৰাচলতে চৰকাৰে কৰোণাৰ চতুৰ্থ ঢৌ বন্ধ কৰিবলৈ চেষ্টা কৰি আছে। চৰকাৰে কয় যে দেশখনে কৰোণাৰ ঢৌ দেখিছে, য'ত দ্বিতীয় ঢৌ আটাইতকৈ মাৰাত্মক আছিল বুলি প্ৰমাণিত হৈছে। গুৱাহাটী মহানগৰীত বন্ধ হ'ব পেট্ৰল আৰু ডিজেল চালিত বাহন। মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ এনে মন্তব্য। গুৱাহাটী মহানগৰীৰ ৰাজপথত বন্ধ হ'ব পেট্ৰল আৰু ডিজেল চালিত বাহন। ৰাজ্যৰ পৰিবহণ বিভাগে বন্ধ কৰিব পেট্ৰল আৰু ডিজেল চালিত বাহন, কাৰণ গুৱাহাটী মহানগৰীৰ ৰাজপথত চলিব বিদ্যুৎ চালিত বাহন। আজি এই কথা জানিবলৈ দিয়ে ৰাজ্য চৰকাৰৰ পৰিবহণ আৰু উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। বিটিচিৰ কোকলাবাৰী পৰিষদীয় সমষ্টিৰ উপ নিৰ্বাচনত মিত্ৰজোঁটৰ প্ৰাৰ্থী মন্টু বড়ো হৈ নিৰ্বাচনী প্ৰচাৰত অংশ লৈ ৰাজ্য চৰকাৰৰ পৰিবহণ মন্ত্ৰীগৰাকীয়ে কয়, সম্প্ৰতি মহানগৰীত 20খন বিদ্যুৎ চালিত বাহন চলি আছে।
অচিৰেই গুৱাহাটী মহানগৰীলৈ আহিব দুশখন বিদ্যুৎ চালিত বাহন। এই বাছসমূহ চলিলেই মহানগৰীত বন্ধ কৰিম পেট্ৰল আৰু ডিজেল চালিত বাহন। প্ৰদূষণমুক্ত কৰাৰ বাবে সকলোৱে নিজৰ বাহনসমূহ CNG নাইবা বিদ্যুৎ চালিত কৰিব লাগিব। আনকি সমগ্ৰ ৰাজ্যতে বাহনসমূহ বিদ্যুৎ চালিত কৰিব বুলি জানিব দিয়ে মন্ত্ৰী পটোৱাৰীয়ে। উল্লেখযোগ্য যে ৰাজ্য চৰকাৰৰ মন্ত্ৰীসভাৰ সম্প্ৰসাৰণক লৈও মন্তব্য কৰে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ কৰাটো মুখ্যমন্ত্ৰীৰ কৃতিত্ব বুলি জানিব দি মন্ত্ৰীগৰাকীয়ে নিজৰ দপ্তৰ সলনিৰ সন্দৰ্ভতো কয় যে এই বিষয়ত মই কোনো মন্তব্য নিদিওঁ। মুখ্যমন্ত্ৰীয়ে যি কৰে প্ৰণিধানযোগ্য যে ৰাজ্যত বন্ধ হৈ থকা উদ্যোগসমূহৰ কৰ্মচাৰীসকলে সকলো ধৰণৰ ধন লাভ কৰা বুলিও মন্ত্ৰীগৰাকীয়ে জানিব দি বন্ধ হৈ পৰা কাপোৰ আৰু সূতা উদ্যোগসমূহ আৰু মুকলি কৰিব নোৱাৰিব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে। তেওঁ কয় যে গুজৰাটৰ পৰা চীজ আনি ইয়াত আৰু সূতা তৈয়াৰ কৰিব নোৱাৰিব। বিশেষকৈ টিহুৰ নাটকুচিত থকা সূতা উদ্যোগটোৰ সলনি ফুডপাৰ্ক নিৰ্মাণৰ কথা উল্লেখ কৰি মন্ত্ৰীগৰাকীয়ে সূতা উদ্যোগৰ স্থানত ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক নিৰ্মাণ কৰিব বুলি জানিবলৈ দিয়ে। উত্তৰ পূবত প্ৰৱেশ কৰিছে দক্ষিণ পশ্চিম মৌচুমী বায়ু। পৰৱৰ্তী 24 ঘণ্টাত অসমৰ লগতে দেশৰ বিভিন্ন ৰাজ্যত হ'ব ধাৰাষাৰ বৰষুণ। স্কাইমেট ৱেডাৰৰ এক প্ৰতিবেদন অনুসৰি পৰৱৰ্তী 24 ঘণ্টাত অসম, মেঘালয়, অৰুণাচল প্ৰদেশ, নাগালেণ্ড, উপ হিমালয়, পশ্চিমবংগৰ বিভিন্ন স্থানত পাতলৰ পৰা মধ্যমীয়া বৰষুণৰ সৈতে ধাৰাষাৰৰ পৰা অতি ধাৰাষাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। এফালে দেশৰ কিছুমান ৰাজ্যত নিৰন্তৰ বৰষুণ অব্যাহত আছে, আনহাতে কিছুমান ৰাজ্যত তাপমাত্ৰা বৃদ্ধি পাইছে। স্কাইমেন ৱেডাৰৰ এক প্ৰতিবেদন অনুসৰি পৰৱৰ্তী 24 ঘণ্টাত অসম, মেঘালয়, অৰুণাচল প্ৰদেশ, নাগালেণ্ড, উপ হিমালয়, পশ্চিমবংগৰ বিভিন্ন স্থানত পাতলৰ পৰা মধ্যমীয়া বৰষুণৰ সৈতে ধাৰাষাৰৰ পৰা অতি ধাৰাষাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। ছিকিম, আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জ আৰু দক্ষিণ কৰ্ণাটকতো পাতলৰ পৰা মধ্যমীয়া বৰষুণৰ সৈতে ধাৰাষাৰৰ পৰা অতি ধাৰাষাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। উত্তৰ পূব ভাৰত, কেৰালাৰ লক্ষদ্বীপ, উত্তৰ পূব বিহাৰ আৰু জম্মু কাশ্মীৰৰ বাকী অংশত পাতলৰ পৰা মধ্যমীয়া বৰষুণ হোৱাৰ সম্ভাৱনা আছে। উৰিষ্যা, অন্ধ্ৰপ্ৰদেশ, উত্তৰ আভ্যন্তৰীণ কৰ্ণাটক, তামিলনাডু আৰু কোংকণ আৰু গোৱাত পাতল বৰষুণ হোৱাৰ সম্ভাৱনা আছে। আৰু ইতিমধ্যে ওলাই আহিছে আন এক ভয়ংকৰ খবৰ। মাধ্যাহ ভোজনৰ উতলা দাইলৰ কেৰাহীত পৰিল বিদ্যালয়ৰ ছাত্ৰ। বন্ধু বান্ধৱীসকল, ক'ত ঘটিছে এই ভয়ংকৰ ঘটনা? ধুবুৰী জিলাৰ গৌৰীপুৰ শিক্ষাখণ্ডৰ মাজেৰে আলগা চতুৰ্থ খণ্ড LP স্কুলত সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা। বিদ্যালয়খনত মাধ্যাহ ভোজনৰ ৰান্ধি থকাৰ সময়তে উতলা দাইলৰ কেৰাহীত পৰিল এটি শিশু। জানিবলৈ পোৱা মতে দুপৰীয়া আহাৰ খাবলৈ গৈ এদল ছাত্ৰ ছাত্ৰীয়ে ৰান্ধনীঘৰত প্ৰৱেশ কৰি খাদ্যৰ বাবে ঠেলাহেঁচা আৰম্ভ কৰে আৰু ঠেলাহেঁচাৰ মাজতে মিজানুৰ ৰহমান নামৰ 8 বছৰীয়া ছাত্ৰগৰাকী উতলা দাইলৰ কেৰাহীত পৰি যায়। আহত ছাত্ৰজনক ধুবুৰী অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়।